নমস্কাৰ স্বাগতম ইয়া হৈছে দিনটোৰ শিৰোনাম ষ্টুডিঅত মই প্ৰাঞ্জল বাংলাদেশী সন্ত্ৰাসবাদীৰ নগাঁও লিংকত আৰক্ষীৰ অভিযান আৰক্ষীৰ বেহু ফালি পলাল বাংলাদেশী সন্ত্ৰাসবাদীক আশ্ৰয় দিয়া মতিউৰ ৰহমান বাংলাদেশী সন্ত্ৰাসবাদীক আধাৰ পেন ভোটাৰ কাৰ্ড যোগান ধৰা মতিউৰে নিজ ঘৰতে আশ্ৰয় দিছিল সন্ত্ৰাসবাদীকেইটাক ইতিমধ্যে মতিউৰক ধৰিবলৈ জাল মেলিছে বিশেষ শাখাৰ আৰক্ষীয়ে সন্ত্রাসবাদীর নগাঁও লিঙ্কত আরক্ষীর অভিযান আরক্ষী অহার পূর্বে সামগুড়ির কনুয়ামারির ঘরের পরা পলাল বাংলাদেশী সন্ত্রাসবাদীক আধার কার্ড পান কার্ড ভোটার কার্ড আর মোবাইলের সিম কার্ড যোগান ধরা মতিউর রহমান আরক্ষীর বিশেষ শাখার অভিযানের পাছত পোহরলে আহিল আন এক চাঞ্চল্যকর তথ্য মতিউর রহমানের আত্মীয় বাংলাদেশী সন্ত্রাসবাদী খলিল মিয়া খলিলে বাহারক লৈ আহিছিলে লগত খলিলের লগরিয়া বলে কৈছে লৈ আহিছিলে পিছত আপনার বাহারক কালি আহিছে আহি পেলাই কৈছে বোলে মতিউর বোলে আধার কার্ড পান কার্ড সিম কার্ড এইবিলাক বোলে মতিউরে বনাই দিছে এটু একদম মিছা কথা হি যোনটো মানুহক বনাই দিছিলে খলিলক বনাই দিছে হি সেই খলিলক বনাই পেলাই হি জেল খাইছে তিনিমাহ বাংলাদেশী খলিল মিয়াক নথিপত্রর লগতে সিম কার্ড যোগান ধরার অভিযোগত 2023 সনের 4 এপ্রিলত গ্রেপ্তার হয়েছিল মতিউর ছমাহ পূর্বে জামিনত মুকলি হয়ে অহা মতিউরের বিরুদ্ধে উঠিছে আন এক অভিযোগ পাহাড় মিয়াকু নথিপত্র প্রস্তুত করে দিছিল মতিউরে সেই অভিযোগত তদন্ত চলার সময়তে অলকায়দা ইন ইন্ডিয়া সাবকন্টিনেন্ট চমুকৈ AQIS-ৰ নেতা তথা বাংলাদেশী নাগরিক খলিল মিয়াক আত্মীয় বুলি স্বীকার করিলে মতিউরের পরিয়ালে আছে খলিলের লগত আইছে খলিল আমার বাগির লড়া হয় খলিলের লগত আইছে ইয়াত থাকি গৈছে আনকি আত্মীয় খলিলের লগত আহি বাহার মিয়ায় প্রায় 10 দিন ঘরত থাকি যাওয়ার কথাও স্বীকার করিলে মতিউরর পরিয়ালে কিমান দিন মান আছিল আপনার ঘরত 8-9 দিন আছে 8-9 দিন আছিল খলিল মিয়াক আধারকে ধরে পান কার্ড ভোটার কার্ড আর সিম কার্ড দিয়ার কথা স্বীকার করিলেও বাহার মিয়ার ভাষ্য অস্বীকার করিলে পরিয়ালটুয়ে বাহারে তো মিছা কথা কইছে আধার কার্ড পান কার্ড তারপর আপনার সিম কার্ড এইবিলাক কি বনাই দিয়া নাই কালি যিজন আইছিল তেও বনাই দিছিল নাকি আধার কার্ড নাই বনাই দিয়া তা এটা কি মিছা কথা কইছে এটা মিছা কথা কইছে বনাই দিছিল বেলেগক কার্ড বনাই দিছিল বনাই দিছিল খলিল খলিল হেতু আমিও না জানো তার দেউতাকও না জানে গুজরাটৰ পৰা অসমৰ মাজেৰে বাংলাদেশলৈ যোৱাৰ বাটত 13 মে'ত গুৱাহাটী ৰেল ষ্টেচনত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আনসাৰুল্লাহ বাংলা টীমৰ সদস্য বাহাৰ মিয়া আৰু ৰাছেল মিয়াক আৰক্ষীৰ জেৰাত বাহাৰ আৰু ৰাছেলে নাম লৈছিল খলিল মিয়াৰ লগতে মতিউৰ ৰহমানৰ বাংলাদেশী মিতিৰক আশ্ৰয় দি সন্ত্ৰাসবাদীক আধাৰ কাৰ্ড পান কাৰ্ডৰ দৰে গুৰুত্বপূৰ্ণ নথিপত্ৰ উলিয়াই দিয়া মতিউৰ ৰহমানক বিচাৰি চলি থাকিব আৰক্ষীৰ অভিযান বাংলাদেশী সন্ত্রাসবাদীরে সামগ্রীর কনুয়ামারির কানেকশন অস্বস্তিত পেলাইছে অঞ্চলবাসীক পুরনি গুদামৰ পৰা হেমন্ত দাসৰ রিপোর্ট News18 অসম নর্থ ইস্ট সাংসদ স্বাতি মালিওয়াল কাণ্ডত উত্তাল হৈ আছে দিল্লীর রাজনীতি সাংসদ স্বাতিক প্রহারৰ অভিযোগত দিল্লী আৰক্ষীয়ে গ্রেপ্তার করে মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের ব্যক্তিগত সচিব বিভব কুমারক মুখ্যমন্ত্রীর বাসগৃহত স্বাতিক প্রহার করার অভিযোগত গ্রেপ্তার করা হয় বিভব কুমারক অবশেষত গ্রেপ্তার বিভব কুমার সাংসদ স্বাতিক প্রহার করে রগা ঘরত বিভব দিল্লির মুখ্যমন্ত্রীর ব্যক্তিগত সচিবর কাণ্ডক লৈ তোলপার দিল্লি আপর সাংসদ তথা মহিলা অধিকার কর্মী স্বাতি মালিওয়ালের এজাহারের পিছত শনিবারে দিল্লি আরক্ষীয়ে গ্রেপ্তার করিলে বিভব কুমারক দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের ব্যক্তিগত সচিব বিভব কুমারে প্রহার করেছিল স্বাতিক স্বয়ং দিল্লির মুখ্যমন্ত্রীর বাসগৃহত বিভব কুমারে প্রহার করার অভিযোগ তুলি গোচর রুজু করেছিল স্বাতিয়ে এজাহারত উল্লেখ করেছিল বিভবে অশ্লীল কথা কৈ স্বাতিক কেইবাটাও স্বর শুধোৱাৰ প্রহার করেছিল পেট আর বুকুল তার পিছতে স্বাতিক মহিলা নিরাপত্তারক্ষীয়ে উলিয়াই আনিছিল কেজরিওয়ালের বাসগৃহর পৰা
এই ভয়ঙ্কর ঘটনা পোহৰলৈ অহাৰ পিছতে নির্বাচন মুখর দিল্লীত লাগিছিল তোলপাড়। বিজেপিয়ে সমগ্র বিষয়টোক নির্বাচনী ইস্যু হিসাবে লওয়ার বিপরীতে রহস্যজনক নিরাপত্তা অবলম্বন করেছে আপ নেতৃত্বই। আনকি জেলর বাহিরত থাকা মুখ্যমন্ত্রী কেজরিওয়ালেও মন্তব্য দিয়ার পৰা আছে বিরত। আপর একাংশ নেতাই স্বাতি কান্ত বিজেপির ষড়যন্ত্র বলিহে অভিহিত করেছে। কি নিষ্পক্ষ যাঞ্চ হো যায় কি কন কিসকে সম্পর্ক মে থা, ভারতীয় জনতা পার্টি কে কিস নেতাওঁ সে স্বাতি মালিওয়াল জি মিলি, কব মিলি, ফোন পে ক্যা বাত হুই, হোয়াটসঅ্যাপ পে ক্যা সম্পর্ক রহা, ইস পে যাঞ্চ হো যায় তো দুধ কা দুধ পানি কা পানি হো যায়। এগারী মহিলা সাংসদক প্রহার করা অভিযুক্তক উপযুক্ত শাস্তি প্রদান করবলৈ দাবি উত্থাপন করেছে রাষ্ট্রীয় মহিলা আয়োগের লগতে বিজেপিয়ে। ইফালে মূল অভিযুক্ত বিভব কুমারক গ্রেপ্তার নকরাক লৈ উত্তাল হয়ে পড়ে দিল্লির রাজনীতি। এসপ্তাহর পাছতো বিভবক কিয় গ্রেপ্তার করা হওয়া নাই বলে প্রশ্ন উত্থাপন করেছিল বিজেপিয়ে। ইয়ার মাজতে এজাহারত সমগ্র ঘটনার বিবরণ দিয়ার পাছত আজি বিভব কুমারক গ্রেপ্তার করিলে আরক্ষীয়ে। স্বাতিক প্রহার করার পিছর আর আগর কেবাটাও সিসিটিভি ফুটেজও সৃষ্টি করেছে চাঞ্চল্যর। কেজরিওয়ালের বাসগৃহর পর মহিলা নিরাপত্তারক্ষীয়ে স্বাতিক বাহিরলে অনার ফুটেজও রাজহুয়া হয়েছে সোশ্যাল মিডিয়া। স্বাভাবিকতে এতিয়া প্রশ্ন উত্থাপন হয়েছে কিয় বিভব কুমারে প্রহার করেছিল সাংসদ স্বাতি মালিওয়ালক। ভয়ঙ্কর ঘটনার আড়ত কি আছে রহস্য? উপযুক্ত শাস্তি পাবনে বিভব কুমারে? এনেবোৰ প্ৰশ্নৰে এতিয়া চৰ্চা চলিছে দিল্লীৰ লগতে সমগ্ৰ দেশত। আবকাৰী কেলেংকাৰীয়ে জলাকলা খুওৱা অৰবিন্দ কেজৰিৱালক আন এক অস্বস্তিত পেলালে তেওঁৰে ব্যক্তিগত সচিব বিভব কুমাৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ইফালে সাংসদ স্বাতি মালিওয়ালে উত্থাপন করা অভিযোগক অস্বীকার করেছে আপর নেত্রী তথা মন্ত্রী আতিশিয়ে। এক সংবাদমেলত আতিশিয়ে কয় যে মুখ্যমন্ত্রীর বাসগৃহত প্রহার করা হওয়া নাছিল সাংসদগৰাকীক। সম্পূর্ণ মিথ্যাচারের আশ্রয় লৈছে স্বাতি মালিওয়ালে। সিসিটিভির ফুটেজে স্পষ্ট করেছে যে মুখ্যমন্ত্রীর বাসগৃহত প্রহার করা হওয়া নাছিল সাংসদগৰাকীক। বিজেপিয়ে ষড়যন্ত্র করে এই কাহিনী রচনা করেছে বলে অভিযোগ করে স্বাতি মালিওয়ালে কোন বিজেপি নেতার সঙ্গে সম্পর্ক রাখিছে সেয়া তদন্ত করলেই স্পষ্ট হয়ে পড়ব বলে কলে মন্ত্রী আতিশিয়ে। ईडी, सीबीआई, एंटी करप्शन ब्यूरो, इनकम टैक्स डिपार्टमेंट को, इकोनॉमिक ऑफेंसेस विंग को इस्तेमाल किया गया विपक्ष के पार्टी के नेताओं पर स्क्रूटाइट करने के लिए, उनको ब्लैकमेल करने के लिए और भारतीय जनता पार्टी में लाने के लिए। उसी तरह से स्वाति मालीवाल जी वाले मामले में भी बिल्कुल यही फॉर्मूला अपनाया गया है। स्वाति मालीवाल जी पर केस होता है, एंटी करप्शन ब्यूरो द्वारा होता है, एफआईआर होती है, उसकी जांच हो रही है और उसके माध्यम से स्वाति मालीवाल जी से ये षड्यंत्र रचाया जाता है। स्वाति मालीवाल जी को षड्यंत्र का मोहरा बनाया जाता है, जस्ट चुनाव से पहले बनाया जाता है। और अब मैं फिर से कह रही हूं कि निष्पक्ष जांच हो जाए कि कौन किसके संपर्क में था, भारतीय जनता पार्टी के किस नेताओं से स्वाति मालीवाल जी मिली, कब मिली, फोन पे क्या बात हुई, व्हाट्सएप पे क्या संपर्क रहा, इस पे जांच हो जाए तो दूध का दूध पानी का पानी हो जाएगा। उस वीडियो को पूरे देश ने देखा। उस वीडियो में स्वाति मालीवाल जी साफ साफ कह रही हैं कि मैंने 112 कॉल कर दिया है और पुलिस आने वाली है। तो उनके अपने शब्दों से ये स्पष्ट है कि जिस समय का वो वीडियो है वो उस समय के बाद का है जहां पर वो क्लेम कर रही हैं कि उनके ऊपर हमला हुआ। लेकिन उस वीडियो को देखकर साफ साफ नजर आ रहा है कि स्वाति मालीवाल जी के ना कपड़े फटे हुए हैं, ना स्वाति मालीवाल जी दर्द से कराह रही हैं, ना स्वाति मालीवाल जी के सर पे चोट लगी हुई है। जो सारी बातें स्वाति मालीवाल जी ने अपनी शिकायत में कही हैं, जो स्वाति मालीवाल जी ने एफआईआर में दर्ज करवाई हैं।
এআইডিএফৰ বিধায়কে বৰাকত চলাইছে কাঠ আৰু সুপাৰি সিণ্ডিকেট। এই অভিযোগ আমাৰ নহয়, খুদ বিধায়ক সুজামুদ্দিন লস্কৰ আৰু জাকির হুসেন লস্করে ইজনে সিজনৰ বিৰুদ্ধে আনিছে কাঠ আৰু সুপাৰি সিণ্ডিকেটৰ অভিযোগ। বৰাকত কাঠ সুপাৰিৰ সিণ্ডিকেট, সিণ্ডিকেটত জড়িত বৰাকৰ দুই জনপ্ৰতিনিধি, এআইইউডিএফৰ দুই বিধায়কে বৰাকত চলাইছে কাঠ সুপাৰিৰ সিণ্ডিকেট। কাঠ সুপাৰিৰ সিণ্ডিকেট মাষ্টাৰ সুজামুদ্দিন লস্কৰ আৰু জাকির হুসেন লস্কৰ, বৰাকৰ দুই এআইইউডিএফ বিধায়কে মুকলিকৈ চলাইছে কাঠ সুপাৰিৰ সিণ্ডিকেট। বিধায়কৰ নামত পৰস্পৰে পৰস্পৰৰ প্ৰতি আনিলে সিণ্ডিকেট মাষ্টাৰৰ চাঞ্চল্যকৰ অভিযোগ। মানে তেখেতে মানে সদায় কৈ থাকে যে লোকেল মানে সুপাৰিটো বিজেপি গভৰ্ণমেণ্টে বন্ধ কৰি আছে মানুহবিলাকৰ আগত গৈ, আৰু সি বন্ধ কৰি পইচাটো ল'বলৈ হেঁচা মাৰি থাকে। সেইটোৱে অলপ এটা মানে হাতে নাতে ধৰা পৰিছে আৰু, হাতে নাতে মানে একদম মুহূৰ্তত প্ৰমাণ আছে আৰু। আমাৰ ফৰ্থ জেনেৰেশ্যন চলি আছে কাঠৰ, আৰু চোৰাং কাঠৰ বিজনেছ বেলেগ মানুহে কৰি থাকিব পাৰে। আমিতো আমাৰ যিটো আছে সেইটো সুপ্ৰিম কোৰ্টৰ গাইডলাইন মানি চলি আছে। কাটলিচেৰাৰ এআইইউডিএফ বিধায়ক সুজামুদ্দিন লস্কৰে প্ৰথমে হাইলাকান্দিৰ বিধায়ক জাকির হুসেন লস্কৰৰ বিৰুদ্ধে আনিছিল কাঠ সিণ্ডিকেটৰ অভিযোগ। জাকির হুসেন লস্কর তার সমিলত তিন বছরের পরা ইনলিগেল সেগুন কাঠ যেটু হয় সেইটো আমার সমষ্টিরপরা লই আই আছে। সেইবিলাক লোকেল ডিওফো রেঞ্জ অফিসে কাটি উঠাই আনিব লাগে। সেইবিলাক জাকির হুসেন এমএলএ নিজে নিজের গাড়ি নিজের জেসিবি নিজের হাতি গোটেই লগাই মালবিলাক কাটি লই আছে। এআইইউডিএফ বিধায়ক সুজামুদ্দিন লস্করে জাকির হুসেন লস্করের বিরুদ্ধে অনা অভিযোগের পিছত এইবার সুজামুদ্দিন লস্করক প্রত্যুত্তর জাকির হুসেন লস্করের। রাজ্যত কাটলিচেরার আরম্ভ হয় সুপারি সিন্ডিকেট। বরাকর সুপারি সিন্ডিকেটর মূল মাস্টার মাইন্ড সুজামুদ্দিন লস্কর। লোকেল সুপারি লই যে ঝামেলা আজি লোকে বরাকত সৃষ্টি হয়েছে এইটু কাটলিচরার পরা স্টার্ট হয়েছে, যে কাটলিচরার পরা স্টার্ট হয়েছে রামনাথপুরত যেতিয়া লিটন বলে এজন সাব ইন্সপেক্টর আসলে তেখেতর বহুত ক্লোজ, তেতিয়ার পরা মানুষের সম্মুখত গই কই আছে যে বিজেপিয়ে মালটো মানে যাব দিয়া নাই আর তেখেতে নিজে জড়িত বিধায়ক সুজামুদ্দিন লস্কর। সুজামুদ্দিন লস্করের সুপারি সিন্ডিকেটর সকল তথ্য প্রমাণ আছে এআইইউডিএফ বিধায়ক জাকির হুসেন লস্করের হাতত। ই বন্ধ করে পয়সাটো লবলৈ হেঁচা মারি থাকে, সেইটোৱে অলপ এটা মানে হাতে নাতে ধরা পড়ছে আর হাতে নাতে মানে একদম মুহূর্তত প্রমাণ আছে। উল্লেখ্য যে শেহতীয়া লোকসভা নির্বাচনত দল বিরোধী কার্যকলাপত লিপ্ত হয়ে বরাকর দুই বিধায়ক সুজামুদ্দিন লস্কর আর নিজামুদ্দিন চৌধুরী। দল বিরোধী কার্যত লিপ্ত থাকা দুই বিধায়কলৈ ইতিমধ্যে দলে প্রেরণ করেছে কারণ দর্শাও জাননী। দল বিরোধী কার্যত লিপ্ত থাকার এই কার্যর লগতে যে সিন্ডিকেটর বিষয় জড়িত এই কথা স্পষ্ট। কাঠ সুপারির সিন্ডিকেটত জড়িত দুই বিধায়কর বিরুদ্ধে ব্যবস্থা গ্রহণের আহ্বান নিজ দলের বিধায়ক রফিকুল ইসলামর। নীতি বহির্ভূতভাবে যদি কোনোবা কোনো কামত ইনভলভ থাকে সিন্ডিকেট বা এইবিলাক, মই ভাবোঁ যে পুলিশ প্রশাসন আছে এই সকলে সংজ্ঞান লব লাগে। সেইবিলাক দলীয় কথা নহয়, লিগেল কোনো এক্টিভিটিজ বা কোনো কাম কাজ ব্যক্তিগতভাবে যদি ইনভলভ থাকে সেইবিলাক তো জনগণে প্রতিনিধি বনাইছে, জনগণে তার বিচার করব। এতিয়া প্রশ্ন হয় রাজ্যত সিন্ডিকেট নাইবা সিন্ডিকেটৰ বিৰুদ্ধে কঠোৰ আৰু হব দূৰত্ব বজাই ৰখা বুলি দাবী কৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই দুই বৰাকৰ সিণ্ডিকেট মাষ্টাৰৰ বিৰুদ্ধে ব্যৱস্থা ল'বনে? যিহেতুকে এজনে আনজনৰ সিণ্ডিকেটৰ তথ্য প্ৰমাণ দিবলৈ সাজু, তেনে সময়ত কাঠ সুপাৰিৰ মূল সিণ্ডিকেট মাষ্টাৰ সুজামুদ্দিন লস্কৰ আৰু জাকির হুসেন লস্কৰৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব সেয়া লক্ষণীয় হ'ব। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কিৰ্গিস্তানত সংকটত ভাৰতীয় শিক্ষাৰ্থী, হঠাতে ভাৰত পাকিস্তান বাংলাদেশৰ শিক্ষাৰ্থীৰ ওপৰত আক্ৰমণ, সামান্য মোবাইল চুৰিৰ ঘটনাই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সৃষ্টি কৰিলে আতংকৰ, প্ৰকৃততে কিৰ্গিস্তানত ভাৰতীয় শিক্ষাৰ্থীৰ হৈছে কি? কিৰ্গিস্তানত সংকটত ভাৰতীয় শিক্ষাৰ্থী, দেশখনৰ ৰাজধানী চহৰ বিছকেকত ভাৰত পাকিস্তান বাংলাদেশৰ শিক্ষাৰ্থীৰ ওপৰত হঠাতে আক্ৰমণ চলিছে। কিৰ্গিস্তানৰ দুষ্কৃতিকাৰীয়ে মূলতঃ লক্ষ্য কৰি লৈছে ভাৰত পাকিস্তান বাংলাদেশৰ শিক্ষাৰ্থীক। ভাৰত পাকিস্তান আৰু বাংলাদেশৰ শিক্ষাৰ্থীয়ে বাহৰ পাতি থকা হোষ্টেলত চলিছে আক্ৰমণ। বিদেশী শিক্ষাৰ্থীয়ে
চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰা চিকিৎসা মহাবিদ্যালয়ৰ শ্ৰেণী কোঠাটো চলিছে আক্ৰমণ। শুকুৰবাৰে হোৱা এই আক্ৰমণৰ ফলত 17 গৰাকী ভিন্ন দেশৰ শিক্ষাৰ্থী আহত। আহতসকলৰ অধিকাংশই পাকিস্তানী। আনহাতে হঠাতে হোৱা আক্ৰমণৰ বাবে উৱাদি হেৰুৱাইছে ভাৰতীয় শিক্ষাৰ্থীসকলে। বিছকেকত থকা ভাৰতীয় দূতাবাসে শিক্ষাৰ্থীসকলক বাহিৰলৈ নোলোৱাকৈ থাকিবলৈ আহ্বান জনাইছে। ভাৰত চৰকাৰে সমগ্ৰ বিষয়টোৰ ওপৰত চকু ৰাখিছে বুলি প্ৰকাশ কৰি শিক্ষাৰ্থীসকলক দূতাবাসৰ সৈতে যোগাযোগত থাকিবলৈ আহ্বান জনাইছে। লগতে দূতাবাসে 24 ঘণ্টা খোলা থকাকৈ এটা হেল্পলাইন নম্বৰো খুলি দিছে। যিকোনো অসুবিধাৰ সন্মুখীন হলে 0555-71-00-41 নম্বৰত যোগাযোগ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। বিছকেকত থকা ভাৰতীয় শিক্ষাৰ্থীসকলক একেটা আহ্বানকে জনাইছে বিদেশ মন্ত্ৰী এছ জয়শংকৰে। ইপিনে কিৰ্গিস্তানে বিদেশী শিক্ষাৰ্থীৰ ওপৰত হোৱা এনে আক্ৰমণৰ বাবে দুখ প্ৰকাশ কৰাৰ লগতে ঘটনাৰ উচিত তদন্ত কৰি দোষীক শাস্তি বিহাৰ কথা ঘোষণা কৰিছে। আহত শিক্ষাৰ্থীসকলৰ চিকিৎসাৰ ব্যৱস্থা কৰাৰ কথাও প্ৰকাশ কৰিছে কিৰ্গিস্তান কৰ্তৃপক্ষই। লক্ষণীয়ভাৱে কিৰ্গিস্তানত ভাৰতৰ লগতে অসমৰো ভিন্ন প্ৰান্তৰ বহু শিক্ষাৰ্থীয়েও চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰি আছে। এইসকল শিক্ষাৰ্থী তথা অভিভাৱকৰ মাজতো এই ঘটনাটোৱে উদ্বেগৰ সৃষ্টি কৰিছে। ইপিনে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ সময়ত ঘূৰি অহা চিকিৎসা বিজ্ঞানৰ বহু শিক্ষাৰ্থীক ভাৰত চৰকাৰে কিৰ্গিস্তানত পঢ়োৱাৰ ব্যৱস্থা কৰিছিল। এইসকল শিক্ষাৰ্থীয়েও এতিয়া কিৰ্গিস্তানত আতংকময় পৰিৱেশৰ মাজত সময় কটাইছে। কিৰ্গিস্তানত এনে অপ্ৰীতিকৰ পৰিস্থিতিৰ বিশ্বজুৰি আতংক সৃষ্টি কৰাৰ সময়তে কেইগৰাকীমান শিক্ষাৰ্থীয়ে প্ৰকাশ কৰিলে ঘটনাৰ প্ৰকৃত কাৰণ। কিৰ্গিস্তানৰ কোনো দুষ্কৃতিকাৰীয়ে বিদেশী শিক্ষাৰ্থীৰ হোষ্টেলৰ পৰা মোবাইল চুৰি কৰিছিল। ইজিপ্তৰ কেইগৰাকীমান শিক্ষাৰ্থীয়ে চোৰকেইটাক ধৰা পেলায় আৰু দুয়োপক্ষৰ মাজত তৰ্কাতৰ্কিৰ সৃষ্টি হয়। বিদেশী শিক্ষাৰ্থীয়ে স্থানীয় লোকক বেয়া ব্যৱহাৰ কৰাৰ অভিযোগেৰে হঠাতে শ লোকে বিদেশী শিক্ষাৰ্থীক আক্ৰমণ কৰে। শিক্ষাৰ্থী কেইগৰাকীয়ে অভিযোগ কৰা অনুসৰি বিছকেকত আৰক্ষীয়েও আক্ৰমণকাৰীৰ দলটোক সহায় কৰিছিল। এনেদৰেই এটা সৰু চুৰিৰ ঘটনাই হঠাতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো সৃষ্টি কৰিলে খলকনিৰ। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। উৎকট গরমের পর অনাগত কেবাদিন পরিত্রাণ পাব মহানগরবাসী। প্রেস বিবৃতিত গুয়াহাটীত বরষুণের আগজাননীতি এই কথা সদরি করলে বর্ষারস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্র। অনাগত 48 ঘণ্টাত মেঘালয়, নাগালেন্ড, মণিপুর, মিজোরাম আর ত্রিপুরার বহু ঠাইত ধুমুহা, বিজুলি, ঢেরেকনির বরষুণ অহার সম্ভাবনা ব্যক্ত করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্র। আনকি ধুমুহা নাহিলেও 20 আর 21 মেতো উত্তর পূর্বর কেবাখনো রাজ্যত বরষুণের সম্ভাবনা ব্যক্ত করলে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের জ্যেষ্ঠ বিজ্ঞানী। বিপরীতে বতর বিজ্ঞানীর এই ভাষ্যয় চিন্তাত পেলাইছে ক্রিকেট প্রেমী, কারণ 19 মেত গুয়াহাটির বর্ষাপাড়া স্টেডিয়ামত অনুষ্ঠিত হব রাজস্থান রয়্যালস আর কলকাতা নাইট রাইডার্সর মাজর এখন হাই ভোল্টেজ ম্যাচ। রাজস্থান রয়্যালসর বাবে অতিকৈ গুরুত্বপূর্ণ সেই খেলখনত বতরে বিধি পথালি দিয়ার আশঙ্কা করেছে ক্রিকেট অনুরাগীয়ে। देवन में सबसे पहले हम चर्चा करते हैं कि अरुणाचल प्रदेश के अनेक स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। वहीं असम और मेघालय के अधिकांश स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। वहीं नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के कुछ स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। और साथ ही साथ ये भी हम एक्सपेक्ट कर रहे हैं कि वेस्ट और सदर्न पार्ट ऑफ असम, साथ ही साथ वेस्ट मेघालय और त्रिपुरा में हॉट एंड ह्यूमिड वेदर कंडीशंस रहने की संभावना है। डे टू की बात करें तो डे टू में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश, असम और मेघालय के अनेक स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। वहीं हम लोग ये एक्सपेक्ट कर रहे हैं कि नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के अधिकांश स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। और साथ ही साथ वेस्टर्न पार्ट ऑफ असम, सदर्न पार्ट ऑफ असम, वेस्ट मेघालय और साथ ही साथ त्रिपुरा में हॉट एंड ह्यूमिड वेदर रहने की संभावना है। और डे थ्री और डे फोर में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश और असम और मेघालय के अनेक स्थानों में हम लोग एक्सपेक्ट कर रहे हैं लाइट टू मॉडरेट रेनफॉल का। মাকুমত সীতাৰপৰা আৰক্ষীয়ে তুলি আনিলে মৃতদেহ। সুমিতা ভট্টাচাৰ্য নামৰ মহিলাগৰাকীৰ মৃত্যুক লৈ সৃষ্টি হৈছে ৰহস্যজনক পৰিস্থিতি। মহিলাগৰাকীক হত্যা কৰাৰ সন্দেহ শিলচৰত থকা পৰিয়ালৰ লোকৰ। সুমিতা ভট্টাচাৰ্যৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পিছতহে পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য।
মাকুমৰ শ্মশানত আজব ঘটনা। চিতাত তোলা মৃতদেহ চমজি ললে আৰক্ষীয়ে। শনিবাৰে পুৱা 65 বছৰীয়া সুমিতা ভট্টাচাৰ্যৰ মৃত্যুৰ পাছতে সৃষ্টি হল ৰহস্যজনক পৰিস্থিতিৰ। চিকিৎসকে মৃত ঘোষণা কৰা সুমিতা ভট্টাচাৰ্যক সৎকাৰৰ ব্যৱস্থা কৰোঁতেই মাকুমৰ শ্মশানত উপস্থিত হল আৰক্ষী। মাকুম আৰক্ষীৰ নিৰ্দেশ মৰ্মে চিতাৰ পৰা নমাই অনা হল সুমিতা ভট্টাচাৰ্যৰ মৃতদেহ। ঘটনাৰ আকস্মিকতাত হতচকিত হৈ পৰিল সুমিতা ভট্টাচাৰ্যক সৎকাৰ কৰিবলৈ অহা মাকুমৰ দোহাৰপত্তিৰ লোকসকল। শিলচৰৰ পৰা কোনো লোকে অভিযোগ দিয়াৰ বাবে চিতাৰ পৰা সুমিতা ভট্টাচাৰ্যৰ মৃতদেহ নমাই অনাৰ কথা পৰিয়ালক জনালে মাকুম আৰক্ষীয়ে। নাজানো শিলচৰৰ পৰা মানে কমপ্লেইনটো দিছে বুলি আমি গম পালোঁ মানে। যেতিয়া পুলিচ ডিপাৰ্টমেণ্টে তাহাঁতক সোধাৰ পাছত মানে গম পালোঁ যে সেইটো মানে আপোনাৰ শিলচৰৰ পৰা কিবা কমপ্লেইন আহিছে। কোনে সেইটো নামটো আমি এতিয়ালৈকেও নাজানো। শিলচৰত থকা মৃতকৰ আত্মীয় মাকুম আৰক্ষীক গোচৰ দিয়াৰ সন্দেহ পৰিয়ালটোৰ। অবিবাহিতা সুমিতা ভট্টাচাৰ্যক হত্যা কৰাৰ সন্দেহতে মৃতদেহ চমজি লৈছে মাকুম আৰক্ষীয়ে। আমাৰ ৰিচুৱেলছ হিচাপত যিটো আমি মানে তেওঁক চিতাত মানে হেৰি কৰিছিলোঁ উঠাইছিলোঁ, এতিয়া মানে এইটো পুলিচৰ ফৰ্মেলিটিৰ কাৰণে এতিয়া এইটো কৰিব লগা হৈছে। মাকুমত বায়েকৰ ঘৰত আছিল অবিবাহিতা সুমিতা ভট্টাচাৰ্য। মহিলাগৰাকীৰ জীৱিত দুই ভাতৃৰ এজন থাকে বেংগালুৰুত, আনজন থাকে উত্তৰ প্ৰদেশত। বিপৰীতে শিলচৰত থাকে বিধৱা বৌয়েক। সেই বৌয়েকগৰাকীৰ অভিযোগৰ আধাৰতে মাকুম আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে সুমিতা ভট্টাচাৰ্যৰ। চিতাৰ পৰা তুলি নি সুমিতা ভট্টাচাৰ্যৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ সময়ত চৰম উৎকণ্ঠাৰে সময় পাৰ কৰিছে মাকুমৰ পৰিয়ালটোৱে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। নিৰ্বাচনী অধিসূচনাৰ পিছতে কৃষি বিভাগত চাকৰি হেৰুৱাব 350 জন কৰ্মচাৰীয়ে। দীৰ্ঘদিনীয়া সেৱাৰ অন্তত ৰাজ্য চৰকাৰে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ 350 কৰ্মচাৰীক দিব স্বেচ্ছামূলক অৱসৰ। দেশত GST ব্যৱস্থা সংযোজনে বিপণন পৰিষদৰ কাম নোহোৱাৰ বাবেই বা নোহোৱা কৰাৰ বাবেই এনে সিদ্ধান্ত গ্ৰহণ কৰা বুলি মন্তব্য কৰে কৃষিমন্ত্ৰী অতুল বৰাই। চৰকাৰী কৰ্মচাৰীৰ বোজা সহিব নোৱাৰে চৰকাৰে। বোজা আঁতৰাবলৈ বিকল্প চিন্তা দিশপুৰৰ। নিৰ্বাচনী অধিসূচনাৰ পিছতে কৃষি বিভাগত স্বেচ্ছামূলক অৱসৰ। দিশপুৰৰ সিদ্ধান্তত 350 গৰাকী কৰ্মচাৰীয়ে হেৰুৱাব চাকৰি। ৰাজ্যৰ কৃষক ৰাইজৰ উৎপাদিত সামগ্ৰীৰ বজাৰ প্ৰদান আৰু দাম নিয়ন্ত্ৰণক লৈ ৰাজ্যত গঠন হৈছিল অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ। কৃষকৰ উৎপাদিত সামগ্ৰীৰ উচিত মূল্য প্ৰদান আৰু বজাৰ নিয়ন্ত্ৰণ অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ আছিল প্ৰথম আৰু প্ৰধান কাম। পিছে দীৰ্ঘদিনীয়া সেৱাৰ অন্তত অৱশেষত ৰাজ্য চৰকাৰে বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ। পৰিষদত পূৰ্বৰ 700 গৰাকী বিষয়া কৰ্মচাৰীৰ বিপৰীতে এতিয়া থাকিব 58 গৰাকী বিষয়া কৰ্মচাৰী। ইয়াৰে প্ৰায় 350 গৰাকী কৰ্মচাৰীক স্বেচ্ছামূলক অৱসৰ প্ৰদানৰ চিন্তা চৰ্চা চৰকাৰৰ। দীৰ্ঘদিনে লাভৰ মুখ নেদেখা অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ কাম কাজৰ বাবে এনে সিদ্ধান্ত লোৱা বুলি এক প্ৰকাৰ স্পষ্ট কৰিলে কৃষি মন্ত্ৰী অতুল বৰাই। মাৰ্কেটিং বোৰ্ডৰ বৰ্তমান অৱস্থাটোৰ কথা সকলোৱে জানেই। মানে বহু কৰ্মচাৰীয়ে VRSত যাবও খোজে। VRS ল'লে, VRS লওঁতে পাবলগীয়াখিনি পালে তেতিয়া আমি অন্য ধৰণৰ আমি চিন্তা কৰিব পাৰোঁ। দেশত GST ব্যৱস্থা সংযোজনে এক প্ৰকাৰ কাম নোহোৱা কৰিছে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ। সি এনে সিদ্ধান্তৰ বাবে চৰকাৰে চিন্তা কৰা বুলি দাবী মন্ত্ৰীগৰাকীয়ে। চৰকাৰখনে আমাৰ নতুনকৈ চিন্তা কৰিছে GST ব্যৱস্থা সংযোজনৰ পাছত নতুন এক্টৰ প্ৰসংগৰ পিছতে এই কথাবোৰ। গতিকে এই সম্পৰ্কত কেবিনেট মেমৰেণ্ডাম প্ৰস্তুত হৈ আছে, গতিকে আজিলৈকে কোনো সিদ্ধান্ত হোৱা নাই। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ৰাজ্য চৰকাৰে অসম ৰাজ্যিক পৰিবহণ নিগমৰ 100 কৰ্মচাৰীৰ স্বেচ্ছামূলক অৱসৰৰ ব্যৱস্থা গ্ৰহণ কৰিছিল। তাৰপিছত এতিয়া আকৌ কৃষি বিভাগৰ বিপণন পৰিষদ। মুঠৰ ওপৰত চৰকাৰী বোজা হ্ৰাস কৰাৰ চিন্তা দিশপুৰৰ। পিছে চৰকাৰৰ এনে সিদ্ধান্ত এতিয়া কৰ্মচাৰীসকলে কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। প্লাষ্টিকৰ ডিছপজেল গ্লাছত আপুনি পানী সেৱন কৰে যদি সাৱধান হওক।
আনে ব্যবহার করা একটা ক্লাসতে পুনরায় ব্যবহার করেছে আপনি পলাশবাড়ী পার্লি অঞ্চলত থাকা শ্রী বিনায়ক পলিপেক নামৰ এটা উদ্যোগত কার্টনে কার্টনে এবার ব্যবহার করা প্লাস্টিকের গ্লাস জব্দ করার পিছতে পোহরলে আহিছে এই ভয়ঙ্কর ঘটনা। প্লাস্টিকের ডিসপোজেল গ্লাসত আপনি পানি সেবন করে নেকি? যদি করে সাবধান হোক। আনে ব্যবহার করা প্লাস্টিকের গ্লাসতে পানি সেবন করেছে নাকি আপনি? পলাশবাড়ীত কার্টনে কার্টনে উদ্ধার হয়েছে এবার ব্যবহার হয়ে উঠা গ্লাস। পলাশবাড়ী পার্লি অঞ্চলত থাকা শ্রী বিনায়ক পলিবেগ নামৰ এই উদ্যোগত কার্টনে কার্টনে জব্দ হয়েছে এবার ব্যবহার হয়ে উঠা গ্লাস। প্রদূষণ নিয়ন্ত্রণ বোর্ড পৌরসভায় অভিযান চলাই জব্দ করিলে 2 লক্ষাধিক টাকার সামগ্রী। পলাশবাড়ীত এতিয়া কাঠফুলার দরে গড়ি উঠিছে এনে বহুতো উদ্যোগ। সরকারি নীতি নিয়ম জলাঞ্জলি দিয়ে একাংশ বিষয়াক হাতর মুঠিত রাখি উদ্যোগ চলিছে পলাশবাড়ীত। শ্রী বিনায়ক পলিপেক নামের এই উদ্যোগটুত পানি চাহ সেবন করা প্লাস্টিক কাগজের গ্লাস বটল টিস্যু পেপার আদি প্রস্তুত করা হয়। আনে ব্যবহার করা গ্লাস উদ্যোগটলে আনি নতুনক প্যাকেট করে মেলি দিছিল বাজারত। ঘটনার উমান পায় প্রদূষণ নিয়ন্ত্রণ পরিষদের বিষয়ার দলে শ্রী বিনায়ক পলিপেক নামের উদ্যোগটুত অভিযান চলায় উদ্ধার করে 2 লাখ টাকা মূল্যের সামগ্রী। দুখনক ট্রাক যোগে সামগ্রীখিন লওয়া হয় পলাশবাড়ী পৌরসভালয়। ঘটনার পিছতে উদ্যোগ কর্তৃপক্ষ ভুলতে মজুত রখা বলে মন্তব্য করে সামগ্রীখিন। আনহাতে ঘটনাক গাপ দিবল অভিযানকারী দলক ম্যানেজ করব বিচার অভিযোগ উত্থাপন হয়েছে উদ্যোগ কর্তৃপক্ষের বিরুদ্ধে। এনেবর পাবত গজা উদ্যোগের বিরুদ্ধে বিভাগীয় কর্তৃপক্ষ লোবনে কঠোর ব্যবস্থা? ধ্রুবজ্যোতি কলিতার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। অসমক বাংলাদেশী মুক্ত করবলে একেলগে কাম করার আহ্বান মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। নগাঁওত উগ্র হিন্দুত্ববাদী নেতা প্রবীণ ভাই দুগারিয়ায় কয় যে তেওঁ আর হিমন্ত বিশ্ব শর্মা একেলগে ওলাই আহিলে অসম সম্পূর্ণরূপে হব বাংলাদেশী মুক্ত। ডিএনএ পরীক্ষার জড়িয়ে বাংলাদেশী মুসলমানক অসমৰ বাহির করবলে মুখ্যমন্ত্রীক অনুরোধ জানালে দুগারিয়ায়। হিমন্ত আর মই একলগ হলে অসমত বাংলাদেশী মুসলমান সাফা হয়ে যাব। নগাঁওত বিশ্ব হিন্দু পরিষদের নেতা প্রবীণ ভাই তুগারিয়ার চাঞ্চল্যকর মন্তব্য। হিমন্ত বিশ্ব শর্মা ও প্রবীণ তোগড়িয়া এক হোকর নিকলতে হ্যাঁ তো আসাম বাংলাদেশী ঘুসপেট কে মুসলমানো সে মুক্ত হোগা। অসমক বাংলাদেশী মুসলমান মুক্ত করার স্বার্থত অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক একেলগে কাম করার বাবে আহ্বান জানালে বিশ্ব হিন্দু পরিষদের নেতা প্রবীণ ভাই তুগারিয়াই। নগাঁও নাট্য মন্দিরত বজরং দলের কার্যনির্বাহকত উপস্থিত হয়ে প্রবীণ ভাই তুগারিয়ায় নিজকে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার তুলনা করে কয় মোর আর অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ভাষাত কোনো পার্থক্য নাই। মই ভারতত 3 কোটি বাংলাদেশী মুসলমান অনুপ্রবেশকারী থকার কথা কৈছিল আর মুখ্যমন্ত্রীগুলিও 2.5 কোটি থকার কথা কৈছে। মই আর ডক্টর হিমন্ত বিশ্ব শর্মা যদি একেলগে ওলাই যাও তেনেহলে অসম বাংলাদেশী মুসলমান অনুপ্রবেশকারীর পৰা মুক্ত হব। ইমানে নহয়, ডিএনএ পরীক্ষার জড়িয়ে বাংলাদেশী মুসলমানক অসমৰ পৰা বাহির করবলে মুখ্যমন্ত্রীক অনুরোধ জানালে তুগারিয়াই। লাচিত বরফুকনে যদরে মোগলবিহীন অসম করেছিল ঠিক সেইদরে আমি দুয়োয়ে লাচিত বরফুকনের পুত্র হয়ে অসমৰ বীর সকলক লৈ বাংলাদেশী মুসলমান বিহীন অসম গড়িবলৈ চেষ্টা করিম। হম দোনো মিলকার লাচিত বরফুকান কে বেটে বনকার জেসে লাচিত বরফুকান নে মুগল বিহীন আসাম কিয়া থা হম ভি মিলকার আসাম কি বীরো কি মদত সে লোকতান্ত্রিক কানুনি প্রক্রিয়া সে বাংলাদেশী মুসলিম বিহীন আসাম করনে কা প্রয়াস করে। আন্তঃরাষ্ট্রীয় হিন্দু পরিষদ আর রাষ্ট্রীয় হিন্দু বজরং দলে গাঁয়ে গাঁয়ে হনুমান চালিচার প্রচার করে জনজাগরণের সৃষ্টি করা বলে কলে তুগারিয়াই। আন্তঃরাষ্ট্রীয় হিন্দু পরিষদ রাষ্ট্রীয় বজরং দল গাঁও গাঁও মে হনুমান চালিসা কেন্দ্র করকে বাংলাদেশী মুসলমানো কো হটানে কে লিয়ে প্রচন্ড জনজাগরণ আর জনশক্তি খড়ি কর রহা হ্যায়। বাংলাদেশী ঘুসপেট কে মুসলমানো সে মুক্ত হোগা।
मैं हेमंता विश्व शर्मा को वादा करता हूं कि डीएनए पेटर्निटी टेस्ट के आधार पर बांग्लादेशी मुसलमानों को हटाने के लिए निकलो। प्रवीण तोगड़िया आसाम के गांव गांव में घूमकर आपके समर्थन में प्रचंड जनमत है ही उनको मजबूत करने का काम करेंगे। ইপিনে শেহতীয়াভাৱে বাংলাদেশী জেহাদী সংগঠনৰ অসমত সক্ৰিয়তাৰ প্ৰসংগত কয়, বাংলাদেশী মুছলমান অনুপ্ৰৱেশকাৰীৰ লগত অসমলৈ জেহাদী সন্ত্ৰাসবাদী সোমাইছে। সেইসকলক বিচাৰি উলিয়াই শাস্তি দিব লাগে আৰু অসমক মুক্ত কৰিব লাগে বুলি কৈ তুগাৰীয়ে ক'লে, অসম চৰকাৰৰ ওপৰত তেওঁৰ বিশ্বাস আছে যে সেই কাম চৰকাৰে কৰিব পাৰিব। নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মৰিগাঁৱত নিজ কাৰ্যালয়তে আত্মহত্যা এজন স্বাস্থ্য বিভাগৰ কৰ্মচাৰী। ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ অধীনৰ নাওকটা উপস্বাস্থ্য কেন্দ্ৰত কৰ্মৰত ৰূপম শৰ্মা নামৰ এজন কৰ্মচাৰীয়ে কাৰ্যালয়তে চিপ লৈ আত্মহত্যা কৰা ঘটনাই মৰিগাঁৱত চাঞ্চল্যৰ সৃষ্টি কৰিছে। লোকজনৰ লং পেণ্টৰ পকেটৰ পৰা এখনেই ছুইচাইড নোট উদ্ধাৰ কৰা হৈছে। এই ছুইচাইড নোটত থকা কেইবাজনো লোকৰ নাম উল্লেখ কৰি সেই লোকসকলৰ পৰা ধন ধাৰে লোৱা বুলি উল্লেখ কৰে, কিন্তু ধন বিচাৰি মানসিক আতিশয্য চলোৱাৰ কথা ছুইচাইড নোটত উল্লেখ কৰে তেওঁ। প্ৰাথমিক তদন্তত ধাৰৰ বুজাত উপায়হীন হৈ আত্মহত্যা কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। অৱশ্যে এয়া হত্যা নে আত্মহত্যা সেই আৰক্ষীৰ সঠিক তদন্ততহে পোহৰলৈ আহিব। এয়া আছিল আজিৰ দিনটোৰ শিৰোনাম। নমস্কাৰ। বছৰ ধৰে আমি পথ হাতিতেছি পৃথিৱীৰ পথে, সিংহল সমুদ্র থেকে নিশীথের অন্ধকারে মালয় সাগরে অনেক ঘুরেছি আমি, বিম্বিসার অশোকের ধূসর জগতে সেখানে ছিলাম আমি, আরো দূর অন্ধকারে বিদর্ভ নগরে আমি ক্লান্ত প্রাণে চারিদিকে জীবনের সমুদ্র শোকে। আজি নিশা 7:50 এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট।